450 গৰাকী ভূমিহীন লোকক মাটিৰ পট্টা দিছোঁ আৰু আমি ইয়াৰ পিছত প্ৰক্ৰিয়া অব্যাহত ৰাখিছোঁ কলিয়াবৰৰ যিখিনি ভূমিহীন লোক সকলোকে মাটিৰ পট্টা আমি অতি সোনকালে দি সমাপ্ত কৰিম। খুবেই ভাল লাগিছে পট্টাটো পাই, যিখিনি দুখীয়া মানুহখিনিৰ যিটো হোৱা নাছিলে আজি বহুত দিনৰ মূৰত এইটো কামটো হৈছে, খুবেই ভাল লাগিছে। আৰু অসম চৰকাৰক তথা বিজেপি চৰকাৰক আন্তৰিক ধন্যবাদ থাকিল, এনেকুৱা কামবোৰ হৈ থাকিলে দুখীয়া ৰাইজ উপকৃত হ'ব।